নমস্কাৰ ফ্ৰেণ্ডসকল স্বাগতম জনাইছোঁ মোৰ চেনেলটোলৈ আজি বহুতো গ্ৰামাৰৰ গুৰুত্বপূৰ্ণ কোৱেশ্চন আনিছোঁ গতিকে ভিডিঅ'টো শেষলৈ চাওক কমপ্লিট দ্য ফ্লোয়িং সেন্টেন্স ইউজিং কাৰেক্ট প্ৰিপজিশন ইয়াত আমি প্ৰিপজিশন বহাব লাগিব আই উইল বি বেক বাই 5 o'clock তো আনসাৰটো মানে অটোমেটিকলি ফ্লোট আহি যায় আই উইল বি বেক বাই তো বাইটো আমাৰ কাৰেক্ট আনসাৰ অন হ'ব নোৱাৰে ইনো হ'ব নোৱাৰে ইন হলে ভিতৰত অন হলে ওপৰত আন্ডাৰ হলে 5টা বজাৰ তল এটা হ'ব নোৱাৰে what is the singular of data ডাটাৰ সিঙ্গুলাৰ ফৰ্মটো কি ডাটাৰ সিঙ্গুলাৰ ফৰ্ম হৈছে ডাটুম DATUM ডাটুম আৰু ডাটাটো এনে দেখিবলৈ প্লুৰাল নিচিনা মানে সিঙ্গুলাৰ নিচিনা দেখি কিন্তু ডাটাত ধেৰ সোমাই থাকে তথ্য নেক্সট প্ৰশ্নটো চাওঁ হওক what is the superlative of little চাৰিটা অপশন আছে যেনেকৈ গুড বেটাৰ বেষ্ট এনেকৈ লিটিলৰ লিষ্ট টু হৈছে আনসাৰ কমপ্লিট দ্য ফ্লোয়িং ইডিয়ম কিল টু বাৰ্ডছ উইথ ওৱান ডাছ চাৰিটা অপশন শৰ্ট ষ্টন বুলেট আৰু গান কিন্তু ইডিয়মত পাৰফেক্টলি মেচ হোৱা যিটো ৱৰ্ড হয় সেইটো হৈছে ষ্টন বা এৰো আগৰ অপশন থাকিলেহেঁতেন তেতিয়া এৰো আপুনি দিব পাৰে গান হ'ব নোৱাৰে কাৰণ এটা গানে হাজাৰটা চৰাই মাৰিব হাজাৰটা বুলেট সোমাই যায় আৰু ভিটো নহয় গতিকে আপোনাৰ শুদ্ধ উত্তৰটো হৈছে ষ্টন what is the adverb form of adjective loud louder adjective form to কি louder যদি superlative বুলি কয় তেতিয়া হ'ব louder কিন্তু louder যদি adjective কয় loudly টু উত্তৰ ধন্যবাদ আজিৰ এই ভিডিঅ'টো ইমানেই আছিল যদি আপুনি সাবস্ক্ৰাইব কৰা নাই কৰি দিব যাতে আপুনি নটিফিকেশ্যনবোৰ পাই থাকে সময়মতে থ্যাংক ইউ